মানবতা কাকৈ চাওক আমাৰ এই বিশেষ প্ৰতিবেদনটি। ফৰ্জ ৰোজা ৰাখি ইফতাৰৰ মাত্ৰ 5 মিনিট পিছতেই এই বিলাসী গাড়ীখনেৰে নগাঁও অভিমুখে যাত্ৰা দুজন ব্যক্তিৰ। দুজন ব্যক্তি আন্তৰ্জাতিক ব্যৱসায়ী হোজাই জিলাৰ ইছলাম নগৰৰ বাসিন্দা। দুৰ্ভগীয়া অসহায় দুখীয়াৰ পৰিচয়ত দুজন ব্যক্তি আজি নগাঁও অভিমুখে যাত্ৰাৰ কাৰণ ডবকাত ভয়ংকৰ দুৰ্ঘটনাত 4 জন মৃত্যু হোৱা আৰু 4 জন বৰ্তমান চিকিৎসালয়ত মৃত্যুৰ সৈতে যুঁজি থকাসকলক সহায় কৰা। তেওঁলোক হোজাৰ ইছলাম নগৰৰ যুৱ ব্যৱসায়ী তথা ইছলাম নগৰ আগৰ মাৰ্কেটৰ স্বত্বাধিকাৰী ছাবিৰ আহমেদ আৰু ছাবিৰ আহমেদৰ ডাঙৰ ভাতৃ তথা ছৌদি আৰবত কৰ্মসূত্ৰে থকা যুৱ ব্যৱসায়ী ছৈয়দ আহমেদ আজি নগাঁৱৰ বৰঘাটস্থিত ছিমছ হস্পিটেলত উপস্থিত হৈ দুৰ্ঘটনাত চিকিৎসাধীন হৈ থকা ৰোগীৰ স্বাস্থ্যৰ বুজ লৈ নগদ 50,000 টকাৰ আৰ্থিক সাহাৰ্য আগবঢ়ায়। আগন্তুক দিনত আৰু সহায় সহযোগ আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিয়ে যুৱ ব্যৱসায়ীদ্বয়ে, লগতে সকলোকে দুৱাৰ আহ্বান জনায়। আমি যমুনা এনিয়ে দুৰ্ঘটনাগ্ৰস্ত লোকৰ ঘৰত গৈ বাতৰি সম্প্ৰচাৰ কৰাৰ পিছত তেওঁলোকৰ দৃষ্টিগোচৰ হৈছিল। এইখিনিতে যমুনা এনেৰ উক্ত বাতৰি শ্বেয়াৰ কৰা প্ৰতিজন অনুৰাগীক ধন্যবাদ জ্ঞাপন কৰিলোঁ। আপোনালোকৰ বাবে আজি এয়া সম্ভৱ হ'বলৈ সক্ষম হৈছে। কিন্তু এখানে আমার রিকোয়েস্ট হইল ইলাজ যারা বিদেশি আইন সারা যে বাড়ি থেকে সব মানুষ না যাওয়ার লাগে ওখানকার রিকোয়েস্ট হইল। আমিও আইছি, আমি আমার বাড়িতে এসে রুমে নেওয়াইছি না, সিঙ্গেল আমি বলছি সেও পাঠানোই লাগতো না, আমি আমার সিঙ্গেল গাড়ি লুই আইছি বুঝছেন। ওখানকার রিকোয়েস্ট ইলা সেও গেলে সারা বাড়ির মানুষ যাওয়ার কোনো দরকার নাই, যান তাহলে যান আছে, বাড়িতে আইলেও 1 ঘন্টা 2 ঘন্টা 3 ঘন্টার ব্যাপার, কিন্তু সারাটা দেখতে পারবার আর ইলা ইয়ে করিয়া সারা আবিগোষ্ঠী উড়িয়া যাই না যেন ওখানটা রিকোয়েস্ট আপনার করেছে।